যোৱা পাঁচ তাৰিখত সোমটাই বিধায়ক মৃণাল শইকীয়াই যি উজনি নামনি বিভাজনমূলক যি বক্তব্য আগবঢ়াইছে আৰু তেখেতে কৈছে নামনি অসমক আমাৰ লোৱাৰ অসমক তেখেতে চাহপাত আৰু তেল আৰু কয়লাৰে চলাই আছে আমাৰ লোৱাৰ অসমখন বা আমাৰ নামনি অসমখন আমাৰ চিলাৰাই নৰনাৰায়ণৰ আমাৰ এখন ৰাজ্য এইখন ৰাজ্যত বহুত চহকী মানুহ আছে এতিয়াও আছে আমি ইমান দুখীয়া নহয় যে মিয়াল শইকীয়াই উজনি অসমৰ চাহপাত দি আমাৰ কমতাপুৰ ৰাজ্যখন চলাব আমি এই এই মন্তব্যক আমি ধিক্কাৰ জনাইছোঁ তেখেতক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে বুলি মই অসম চৰকাৰক দাবী জনাইছোঁ অন্যথা আমি যিকোনো প্ৰকাৰে বিভিন্ন দলসমূহক লৈ আমি আন্দোলন কাৰ্য ঘোষণা কৰিম সেইকাৰণে আমি চৰকাৰক জনাইছোঁ এই যে এনেধৰণৰ ব্যক্তিয়ে যদি এই দলত থাকে তেতিয়াহ'লে এই দলটো আৰু অধপ্ৰচন্থা হ'ব আৰু লগতে আমাৰ অসমৰ মানে বিভাজনমূলক বা সাম্প্রদায়িকতার সৃষ্টি হব পারে যার কারণে আমি তেখেতক গ্রেপ্তার করার কারণে আমি আহ্বান জানাইছি